নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। যোৱাকালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিলেটেড, আৰু সেই ভিডিঅ'টোত মোক কেইবাজনীও কমেণ্ট কৰি সুধিছে যে তেওঁলোকে যি ধৰণে পৰীক্ষাত লিখিছিল তেওঁলোকে সেইটো হিচাপত নম্বৰটো পোৱা নাই, আৰু সেইকাৰণে তেওঁলোকে পেপাৰ ৰিচেকিং কৰিব বিচাৰিছে। তেওঁলোকে জানিব বিচাৰিছে পেপাৰ ৰিচেকিং কেনেকৈ কৰে আৰু পেপাৰ ৰিচেকিং কৰিবলৈ হ'লে কি কি লাগিব আৰু কিমান টকা লাগিব। আৰু সেইটো কাৰণে মই আজি এই ভিডিঅ'টো বনাই দিলোঁ, যিহেতু এটা গুৰুত্বপূৰ্ণ বিষয় হয়, সেইটো কাৰণে ভিডিঅ'টো বনাই দিলোঁ। গতিকে আহকচোন এই ভিডিঅ'টোত চাওঁ পেপাৰ ৰিচেকিং কৰিবলৈ হ'লে কি কি লাগিব, কিমান টকা লাগিব আৰু কেনেকৈ এপ্লাই কৰিব লাগিব। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। অনলাইন আবেদন কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব লাগিব। আপোনালোকে যদি মোবাইলত কৰিব বিচাৰে তেতিয়া মোবাইলতো কৰিব পাৰে, মোবাইলত ডেস্কটপ মোড কৰি ল'ব লাগিব। আৰু অফিচিয়েল ৱেবছাইট ছেবাৰ অফিচিয়েল ৱেবছাইট sebaonline.org এই ৱেবছাইটত যাব লাগিব। এইটো মই এতিয়া এই ছেবাৰ অফিচিয়েল ৱেবছাইটৰ হোম পেজত আহি গ'লোঁ, আৰু এইটো ছাইডত আপোনালোকে দেখিব ইয়াত কেইবাটাও অপশ্যন আছে, আৰু তললৈ ইয়াৰ পৰ্টেল ফৰ ৰিচেকিং এণ্ড ফটোকপি এইটো এটা অপশ্যন আছে, এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব। আৰু এইটো ক্লিক কৰি দিয়াৰ লগে লগে এটা বেলেগ এটা পেজ অ'পেন হৈ যাব। আৰু ইয়াতে কেনেকৈ এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰিবলৈ কি কি লাগিব সেই সকলোখিনি দিয়া আছে, আপোনালোকে ইয়াত পঢ়ি চাব পাৰে। আৰু ইয়াতে প্ৰথমতে মই আপোনালোকক প্ৰথমৰ পৰা কৈ যাম, ইয়াত কৈছে স্কেন কপি অফ এডমিট কাৰ্ড, এডমিট কাৰ্ড লাগিব স্কেন কৰা, তাৰপিছতে লাগিব ৰোল নাম্বাৰ লাগিব, তাৰপিছত লাগিব ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড নতুবা নেট বেংকিং যিটো আপোনালোকে অনলাইন পে'মেণ্টটো কৰিব বিচাৰে। ইয়াৰ উপৰিও এটা ইমেইল আইডি বিচাৰিছে, যদি আছে তেতিয়া দিব পাৰে, নাথাকিলেও একো আপত্তি নাই। তাৰপিছত আছে এটা মোবাইল নাম্বাৰ বিচাৰিছে, আৰু মোবাইল নাম্বাৰটো লাগিব কাৰণ ইয়াতে কৈছে ইয়াৰ মোবাইল নাম্বাৰ যোগেদি এছ এম এছ পঠিয়াব যদি আপোনালোক কিবা ন'টিফিকেশ্যন দিবলগীয়া থাকে, এছ এম এছ যোগে পঠিয়াই দিব। আৰু ইয়াতে আপোনালোকে দিছে ফ্ৰীজ দিব লাগিব ৰিচেকিঙৰ কাৰণে 350 পাৰ ছাবজেক্ট, 350 দিব লাগিব। আৰু যদি ইয়াৰ উপৰিও আপোনালোকে ৰিচেকিঙৰ উপৰিও যদি আপোনালোকে তাৰ কপি বিচাৰে তেতিয়াহ'লে আপুনি পাৰ ছাবজেক্ট 550 টকাকৈ দিব লাগিব। আৰু ইয়াৰ উপৰিও ইয়াত কিছুমান কেনেকৈ এপ্লাই কৰিব লাগে তাৰ সবিশেষ দি দিছে ইয়াতে, আপোনালোকে এপ্লাই কৰাৰ আগতে এবাৰ পঢ়ি চাব পাৰে ইয়াতে। আৰু আপোনালোকে ইয়াতে কৈছে এবাৰেই আপোনালোকে এবাৰেই ৰিচেকিঙৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। আৰু এইখিনি আপোনালোকে পঢ়ি চাব পাৰে হাউ টু এপ্লাই, এইখিনি পঢ়ি চাব পাৰে। যিহেতু মই পঢ়িলোঁ অলৰেডি, সেইকাৰণে মই এতিয়া এইটো ষ্টেপ স্কিপ কৰিম আৰু আপোনালোকক দেখুৱাম কেনেকৈ এপ্লাই কৰিব লাগে। প্ৰথমতে এইফালে সোঁফালে আপোনালোকে দেখিছে এপ্লাই নাও, এই অপশ্যনত আছে ইয়োৰ ৰোল নাম্বাৰ আছে প্ৰথমতে। আৰু ইয়াতে দুটা অপশ্যন থাকে, এটা আছে B20 আৰু এটা হৈছে BM20। যদি আপোনালোকে HSLC হয় তেতিয়া B20 কৰিব, আৰু যদি হাই মাদ্ৰাছা হয় তেতিয়াহ'লে BM20 সেইটো কৰিব পাৰে। আৰু ইয়াতে আপোনাৰ ৰোলটো মাৰিব লাগিব, আপোনালোকৰ যিটো ৰোল এডমিটত আছে ৰোল নাম্বাৰৰ ৰোলটো মাৰিব লাগিব, আৰু এইটো ছেকেণ্ড নাম ঘৰটোত নাম্বাৰটো মাৰিব লাগিব। আৰু ইয়াৰ পাছতে এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব ঘৰটোত, আই এম নট এ ৰবট, এইটো ৰাইট চিন এটা দেখুৱাই দিব, যদি হৈ যায় তাৰপিছত প্ৰচিড অপশ্যন এইটো টিপি দিব লাগিব। এনেকৈ এটা পপ আপ উইণ্ডো এখন দেখাব, আৰু ইয়াতে কণ্টিনিউ বুলি থকা সেই বটনটোত টিপি দিব লাগিব। ইয়াৰ টিপাৰ পিছতে এটা নেক্সট পেজ খোল খাব, এইটো আপোনালোকৰ যিহেতু আমি ৰোল নাম্বাৰটো মাৰি দিছিলোঁ, আৰু ৰোল নাম্বাৰটো মৰাৰ লগে লগে সেই ৰোল নাম্বাৰটোৰ যিটো ষ্টুডেণ্ট আছিলে, যিটো ল'ৰা আছিলে বা ছোৱালী আছিলে, তেওঁলোকৰ সবিশেষ ইয়াত দেখুৱাই দিব। আৰু এইখিনি সবিশেষখিনি আহি গৈছোঁ, তেওঁলোকৰ স্কুলৰ নামৰ লগতে কি ডিভিজন পাইছিলে, কিমান মাৰ্কছ পাইছিলে, সকলোখিনি আহি গৈছে। আৰু ইয়াতে আছে টাইপ, ছিলেক্ট টাইপ আছে, আৰু ইয়াতে আপোনাৰ যদি ৰিচেকিং উইথ ফটোকপি বা অনলি ৰিচেকিং তেনেকুৱাহ'লে কৰিব পাৰে। ফটোকপি কৰিলে মই অটোমেটিক কৈছোঁ 550 টকা প্ৰতিটো ছাবজেক্টত, আৰু যদি অনলি ৰিচেকিং কৰে তেতিয়া 350 টকা প্ৰতিটো ছাবজেক্টত। আৰু ইয়াত আপোনালোকে কোনটো ছাবজেক্ট ৰিচেকিং কৰিব বিচাৰিছে সেইটো ছাবজেক্ট ছিলেক্ট কৰিব পাৰে। যিহেতু এটা ছাবজেক্টত 350 টকাকৈ কৈছে, তেনেহ'লে 300 প্ৰতিটো ছাবজেক্টতে 350 টকাকৈ বাঢ়ি যাব। তলত পে'বল এমাউণ্ট তলত দেখুৱাই দিছে, বা মই যদি ছিলেক্ট বেছিকৈ কৰি দিছোঁ তেতিয়া এমাউণ্টটো বাঢ়ি গৈছে। আৰু মই জাষ্ট এটা ডেম'ৰ কাৰণে কৰিছোঁ, সেইটো কাৰণে মই এটা ছাবজেক্ট ছিলেক্ট কৰি দিছোঁ জাষ্ট। আৰু ইয়াতে কৈছে এটা ছেল্ফ স্কেন কপি অফ এডমিট কাৰ্ড, ছেল্ফ চাইন কপি অফ এডমিট কাৰ্ড, আপোনালোকৰ এডমিট কাৰ্ডটো নিজে চাইন কৰি পেলানি স্কেন কৰি ইয়াত আপলোড কৰিব কৈছে। আৰু আপলোড কৰা ফৰ্মেটটো JPEG, JPG, PNG ফৰ্মেটত হ'ব লাগিব, লগতে 500 KB ভিতৰত হ'ব লাগিব।
আৰু ইয়াতে এড্ৰেছ দিবলৈ কৈছে, মোবাইল নাম্বাৰ দিবলৈ কৈছে আৰু ইমেইল আই ডি যদি আছে ইমেইল আই ডিটো দিব পাৰে। তাৰপিছত নেক্সট তলত আছে, ইয়াতো এটা ঘৰ আছে, এইটোত আই এম নট এ ৰবট এই ঘৰটোত ক্লিক কৰি দিব লাগিব আৰু এইটোত ৰাইট চিনডাল আহি যাব আৰু এই চিনটো আহি যোৱাৰ লগে লগে কনফাৰ্ম এণ্ড পে অনলাইন এই অপশ্যনটো টিপি দিব লাগিব। তাত টিপাৰ লগে লগে এনেকৈ এটা নেক্সট পেজ খোল খাই যাব আৰু এই পেজটোত আপোনালোকে পে'মেণ্টৰ অপশ্যনটো দেখুৱাব। পে'মেণ্টৰ অপশ্যনত আপোনালোকৰ যদি ক্ৰেডিট কাৰ্ড আছে তেতিয়াহ'লে ক্ৰেডিট কাৰ্ডেও পে'মেণ্ট কৰিব পাৰে, যদি ক্ৰেডিট কাৰ্ড নাই ডেবিট কাৰ্ডেও কৰিব পাৰে, তেতিয়াহ'লে ডেবিট কাৰ্ডে কৰিব বিচাৰিলে ডেবিট কাৰ্ডে কৰিব পাৰে, ডেবিট কাৰ্ড প্লাছ এ টি এম পিন নাম্বাৰ এই দুটা ব্যৱহাৰ কৰিও পে' কৰিব পাৰে আৰু ইয়াতে আপোনালোকৰ যিটো বেংকৰ যে একাউণ্ট আছে সেইটো ছিলেক্ট কৰিব পাৰে। আৰু ইয়াৰ উপৰিও ইণ্টাৰনেট বেংকিঙো আছে, ইণ্টাৰনেট বেংকিং থাকিলে ইয়াৰ যোগেদিও আপোনালোকে বিলটো পে' কৰি দিব পাৰে, ফিজটো পে' কৰি দিব পাৰে। আৰু ইয়াৰ উপৰিও আছে এটা ৱালেট শ্লেছ কেছ কাৰ্ড, আৰু ইয়াত আই কেছ কাৰ্ড, মবিকুইক, অক্সিজেন ৱালেট, পে' ৱৰ্ল্ড মানি আৰু পকেটছ এই তিনিটা এই পাঁচটা আছে ৱালেট অপশ্যনত। আৰু যিহেতু এটা ছাবজেক্ট ছিলেক্ট কৰিছিলোঁ 350 টকা দেখুৱাইছে আৰু যিহেতু মই এইটো জাষ্ট আপোনালোকক দেখুৱাবৰ কাৰণে কৰিছিলোঁ, মইতো আচলতে পে'মেণ্ট কৰিবলৈ নাযাওঁ, গতিকে মই ইমানতে কেনচেল কৰি দিম এইটো। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আপোনালোকে কণ্টিনিউ কৰিব লাগিব আৰু বেংকৰ ডিটেইলছ বা এ টি এম কাৰ্ডৰ ডিটেইলছ দিব লাগিব, তাৰপিছত পে'মেণ্টটো কৰাৰ পিছত সেইটো এপ্লাইটো হৈ যাব। তাৰপিছত এপ্লিকেশ্যন হোৱাৰ পাছত আপোনালোকে ইয়াৰ একনলেজমেণ্ট ডাউনলোড কৰিব পাৰে আৰু একনলেজমেণ্ট ডাউনলোড কৰিব পাৰে, লগতে আপোনালোকৰ ষ্টেটাছ কি হৈছে বা কি হৈছে চাব পাৰে। আৰু ইয়াত এই এপ্লিকেশ্যন নাম্বাৰটো একনলেজমেণ্ট নাম্বাৰটো ইয়াত দি পেলানি আপোনালোকে ইয়াত সেই একনলেজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰে। তাৰপাছত ইয়াৰ তলত আৰু এটা অপশ্যন আছে, ন' ইয়'ৰ পে'মেণ্ট এণ্ড এপ্লিকেশ্যন ষ্টেটাছ, এইটো জানিব পাৰে। আপোনালোকে এপ্লাই কৰাৰ পাছত ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো মাৰি পেলানি আপোনালোকৰ ষ্টেটাছ কি হৈ আছে সেইটো চেক কৰিব পাৰে। ইয়াত প্ৰথমতে ৰোলটো মাৰিব লাগিব, নাম্বাৰটো মাৰিব লাগিব, তাৰপিছত আকৌ এইটো ঘৰটোত এটা ক্লিক কৰি চেক ষ্টেটাছত টিপি দিলে আপোনালোকৰ এপ্লিকেশ্যন কিমান দূৰ আগবাঢ়িছে সেইটো কিবা প্ৰশ্ন আছে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰে আৰু আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মই নিশ্চয় চেষ্টা কৰিম। লগতে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।